শুনকচোন আপোনালোকে আজিৰ পৰা এটা কাম কৰক প্ৰত্যেক দিনাই মাত্ৰ 100 টকা জমা কৰা আৰম্ভ কৰি দিয়ক হয় মাত্ৰ 100 টকা আৰু 15 বছৰ পিছত আপুনি 10 লাখ টকাৰ মালিক হৈ থাকিব এইটো কোনো যাদু নহয় এইটো হৈছে PPF অৰ্থাৎ পাব্লিক প্ৰভিডেন্ট ফান্ড আৰু আজি এইটো ভিডিঅ'ত মই আপোনালোকক PPF ৰ সকলোবোৰ তথ্য জনাম যে PPF কি হয় আমি ইয়াক কিয় কৰিব লাগে কেনেকৈ কৰিব লাগে আৰু সকলোতকৈ জৰুৰী কেতিয়াৰ পৰা আৰম্ভ কৰিব লাগে ভাবি লওক আপোনাৰ ওচৰত এটা গুল্লাক অৰ্থাৎ টেকেলি আছে কিন্তু এইটো কোনো সাধাৰণ মাটিৰ টেকেলি নহয় এইটো হৈছে এটা যাদুৰ টেকেলি যেতিয়াই আপুনি এই টেকেলিটোত টকা জমা কৰিব তেতিয়াই চৰকাৰে আপোনাক টকাখিনিৰ ওপৰত সুদ অৰ্থাৎ ইন্টাৰেষ্ট দিব আৰু এই ইন্টাৰেষ্টটো সম্পূৰ্ণ টেক্স ফ্ৰী হয় আৰু আপোনাৰ এই টকাখিনি 100% সেফ হৈ থাকিব কিয়নো গভৰ্ণমেণ্টে নিজে ইয়াৰ গ্যাৰান্টি দিয়ে PPF ৰ ফুল ফৰ্ম হৈছে পাব্লিক প্ৰভিডেন্ট ফান্ড পাব্লিক অৰ্থাৎ এইটো স্কিম সকলো মানুহৰ বাবেই লাগিলে আপুনি চাকৰিয়ে কৰক বা নিজৰ কোনো ব্যৱসায় কৰক আৰু প্ৰভিডেন্ট ফান্ড অৰ্থাৎ আপোনাৰ নিজৰ ফিউচাৰৰ কাৰণে আজিৰে পৰা সেভিংস ষ্টাৰ্ট কৰা সাধাৰণ কথাত ক'বলৈ গ'লে PPF হৈছে গভৰ্ণমেণ্টৰ দ্বাৰা পৰিচালিত কৰা এটা সেভিংস স্কিম য'ত আপোনাৰ টকাখিনিও বাঢ়ি থাকিব আৰু লগতে টেক্সৰ পৰাও ৰেহাইও পাই থাকিব PPF ৰ ছটা ডাঙৰ এডভান্টেজ হৈছে গ্যাৰান্টিড ৰিটাৰ্ণ বৰ্তমান সময়ত PPF ৰ ইন্টাৰেষ্ট ৰেট হ'ল 7.1% পাৰ এনাম যিটো ৰিটাৰ্ণ সম্পূৰ্ণ গ্যাৰান্টেড হয় গতিকে আপোনাৰ টকা ডুব যোৱাৰ কোনো কথাই আহি নপৰে টেক্স ফ্ৰী বেনিফিট PPF ক ট্ৰিপল ই কেটেগৰীত ৰখা হৈছে ইয়াৰে প্ৰথম ইটো হৈছে যিমানখিনি টকা আপুনি PPF ত ৰাখিব হেয়া সম্পূৰ্ণ টেক্স ফ্ৰী সেকেন্ড ইটো হৈছে PPF ত আপুনি যিমান ইন্টাৰেষ্ট লাভ কৰিব হেয়াও সম্পূৰ্ণ টেক্স ফ্ৰী আৰু থাৰ্ড ইটো হৈছে মিচিউৰিটি টাইমত আপুনি যিমানখিনি টকা লাভ কৰিব হেয়াও সম্পূৰ্ণ টেক্স ফ্ৰী এই ট্ৰিপল ইৰ বেনিফিট খুব কম স্কিমতহে পোৱা যায় নম্বৰ 3 কিমান টকা ৰাখিব লাগিব বছৰত মিনিমাম 500 টকাৰ পৰা মেক্সিমাম 1.5 লাখ টকালৈকে আপুনি ইয়াত জমা কৰিব পাৰিব নম্বৰ 4 15 বছৰ লক ইন পিৰিয়ড PPF এটা লং টাৰ্ম ইনভেষ্টমেন্ট হয় আপোনাৰ টকাখিনি 15 বছৰৰ কাৰণে লক কৰি দিয়া হ'ব কিন্তু ভয় নকৰিব ইমাৰ্জেন্সি সময়ত আপুনি ইয়াৰ পৰা লোনো লাভ কৰিব নতুবা আপুনি টকাখিনি উইথড্ৰ কৰিব পৰা সুবিধাও ইয়াত আছে PPF একাউণ্ট ক'ত খুলিব PPF একাউণ্ট আপুনি পোষ্ট অফিচ নাইবা যিকোনো বেংকতে খুলিব পাৰিব নম্বৰ 6 সৰু ল'ৰা-ছোৱালীৰ নামতো আপুনি PPF একাউণ্ট খুলিব পাৰে আপুনি আপোনাৰ ল'ৰা-ছোৱালীৰ বাবেও PPF একাউণ্ট খুলিব পাৰে আৰু ইয়াৰ দ্বাৰা নিজৰ ল'ৰা-ছোৱালীৰ ফিউচাৰটো সিকিউৰ কৰিব পাৰে অংকুৰ নামৰ এজন 25 বছৰীয়া ল'ৰা আছিল গ্ৰেজুৱেচন শেষ কৰিয়ে সি এটা চাকৰিত সোমাল আৰু সেই সময়ত তাৰ মান্থলি ইনকাম আছিল 15000 টকা অংকুৰে তাৰ নিজৰ ফিউচাৰটো সিকিউৰ কৰিব কাৰণে এটা PPF একাউণ্ট খুলিলে আৰু ডেইলি 100 টকা অৰ্থাৎ মাহত 3000 টকা জমা কৰিবলৈ আৰম্ভ কৰিলে এতিয়া চাওঁ আহক বৰ্তমান সময়ত অংকুৰ হাতত কিমান টকা আছে প্ৰত্যেক মাহে সি 3000 rupees কৈ জমা কৰে অৰ্থাৎ বছৰত 36000 rupees আৰু প্ৰথমটো বছৰত হি ইন্টাৰেষ্ট লাভ কৰিলে 7.1% তাৰ টোটেল হ'ল গৈ 38556 rupees দুই নম্বৰ বছৰত অংকুৰে আকৌ 36000 rupees জমা কৰিলে এইবাৰ হি ইন্টাৰেষ্ট পালে 5000 টকাতকৈ বেছি আৰু তাৰ টোটেল বেলেন্স হ'ল গৈ 79000 তকৈ বেছি ঠিক সেইদৰে 3 নম্বৰ বছৰত হি আকৌ 36000 rupees জমা কৰিলে এইবাৰ হি ইন্টাৰেষ্ট পালে 8000 তকৈ বেছি আৰু তাৰ টোটেল বেলেন্স হ'ল গৈ 1,24,000 টকাতকৈ বেছি 4 নম্বৰ বছৰত অংকুৰে আকৌ 36000 rupees জমা কৰিলে এইবাৰ হি ইন্টাৰেষ্ট 11000 টকাতকৈ বেছি পালে আৰু তাৰ টোটেল বেলেন্স হ'ল গৈ 1,71,000 টকাতকৈ বেছি এনেদৰে 15 নম্বৰ বছৰত যেতিয়া হি 36000 rupees জমা কৰে সেইবাৰ হি ইন্টাৰেষ্ট পায় 64726 rupees আৰু তাৰ টোটেল বেলেন্স হ'ল গৈ 9,71,363 rupees